ছাত্রছাত্রীসকল আজিৰ এই ভিডিঅ'টোলৈ তোমালোকক স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ গণিতৰ জোখমাখ দৈৰ্ঘ্য নামৰ পাঠটিত পৃষ্ঠা নম্বৰ 105 থকা পৃষ্ঠা নম্বৰ 105 অৰ্থাৎ 105 নম্বৰ পৃষ্ঠাত থকা ইয়াত কেইটামান খালী ঠিক পূৰ কৰিব দিছে। চোৱা, 5 চেণ্টিমিটাৰ মানে আমি কিমান মিটাৰ লিখিব পাৰোঁ, বা 2 নম্বৰ 695 চেণ্টিমিটাৰ মানে আমি ইয়াতে কিমান মিটাৰ লিখিব পাৰোঁ। আজি আমি এইখিনি আলোচনা কৰিম। গতিকে ইতিমধ্যে আমি এইটো পাঠৰ আগৰ পৃষ্ঠাসমূহত থকা ক্ৰিয়াকলাপসমূহ আলোচনা কৰিছোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'বোৰ চোৱা নাই তোমালোকে চাব পাৰিবা। এইটো পাঠৰ বাবে প্ৰস্তুত কৰা আটাইকেইটা ভিডিঅ'ৰ লিংক আটাইকেইটা ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত দিয়া হ'ব। গতিকে ডেছক্ৰিপশ্যন বক্সত থকা লিংকৰ জৰিয়তে তোমালোকে আটাইকেইটা ভিডিঅ' চাব পাৰিবা। বাৰু, যি কি নহওক, এতিয়া আমি প্ৰথমতে চাওঁ আজি এ নম্বৰটো কি কৈছে। 5 চেণ্টিমিটাৰ সমান ডট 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 ইয়াতে মিটাৰ লিখিছে। গতিকে 5 চেণ্টিমিটাৰ মানে আমি ইয়াতে কিমান মিটাৰ লিখিব পাৰোঁ, তোমালোকে বহীত এইদৰে পাতি ল'বা। 5 চেণ্টিমিটাৰ সমান আমি কিমান লিখিব পাৰিম, এইটো যদি আমি মিটাৰলৈ লৈ যাওঁ তেতিয়াহ'লে 100ৰে হৰণ দিব লাগিব। তোমালোকে নিশ্চয় জানা যে 100 চেণ্টিমিটাৰ সমান 1 মিটাৰ। 100 চেণ্টিমিটাৰ মানে 1 মিটাৰ। গতিকে 1 চেণ্টিমিটাৰ মানে কিমান হ'ব, 1 চেণ্টিমিটাৰ মানে 100 ভাগৰ 1 মিটাৰ। তোমালোকে এইখিনি মনত ৰাখিবা, 1 চেণ্টিমিটাৰ মানে 100 ভাগৰ 1 মিটাৰ, মি মানে মিটাৰ, ঠিক আছে। গতিকে 5 চেণ্টিমিটাৰ মানে আমি কি লিখিব পাৰিম, 100 ভাগৰ 5 মিটাৰ। অৰ্থাৎ আমি কি কৰিলোঁ, যেতিয়া চেণ্টিমিটাৰৰ পৰা যেতিয়া আমি মিটাৰলৈ পৰিৱৰ্তন কৰিব লাগে এককটো, তেতিয়াহ'লে আমি 100ৰে হৰণ দিব লাগিব। এইখিনি তোমালোকে নিশ্চয় বুজি পালা। ইতিমধ্যে আমি আগৰ ভিডিঅ'সমূহত আলোচনা কৰিছোঁ, আগৰ পাঠবিলাকত, যে ভগ্নাংশ নামৰ পাঠটি আলোচনা কৰিছিলোঁ আৰু হৰণ নামৰ পাঠটিটো আমি আলোচনা কৰিছিলোঁ, যে কিদৰে 10ৰে বা 100ৰে বা 1000ৰে বা 10000ৰে এনেকৈ কিদৰে কোনো এটা সংখ্যাক হৰণ কৰিব পাৰি অতি সহজ পদ্ধতিত। গতিকে আমি সেই পদ্ধতিটো ব্যৱহাৰ কৰিম বলাচোন, 100ৰে 5ক আমি হৰণ কৰিম। তোমালোকে এইটো মনত ৰাখিবা, ইয়াত 1ৰ সোঁফালে কেইটা শূন্য আছে, 2টা আছেনে, 1টা 2টা। ইয়াত আছে 5, আমি প্ৰথমতে এই 5টো লিখি ল'ম। চাবা, 5টো ইয়াতে লিখি ল'লোঁ, ইয়াতে কেইটা শূন্য আছে, 2টা শূন্য আছে, অৰ্থাৎ 2টা অংকৰ আগত আমি কি কৰিম, 1 দশমিক দিম। 5 আছে আৰু অংক নাই ইয়াতে, হয়নে, অকল 1টা অংক আছে, 5, গতিকে 1 নাই কাৰণে আমি 1টা শূন্য দিলোঁ, 2টা অংক হ'লনে, 1টা দশমিক দিম, আৰু দশমিকৰ বাওঁফালে 1টা শূন্য লিখিব লাগে, গতিকে 0.05 মিটাৰ, গতিকে এইটো উত্তৰ। গতিকে 5 চেণ্টিমিটাৰ মানে 0.05 মিটাৰ। তোমালোকে বহীত এইটো লিখিব পাৰিবা যে 0.05 মিটাৰটো লিখা আছে। 2 নম্বৰটো, এইটো হ'ল উত্তৰ। এতিয়া 2 নম্বৰটো চাবা, 2 নম্বৰটো কৰিলে আমি আৰু ভালদৰে বুজি পাম যে 695 চেণ্টিমিটাৰ, হয়নে, এইটো আমি মিটাৰলৈ নিব লাগে। মিটাৰলৈ নিব লাগিলে আমি 1ৰে হৰণ দিব লাগিব। আমি 1ৰে হৰণ দিলোঁ, 1ৰে হৰণ দিয়াৰ লগে লগে এই চেণ্টিমিটাৰ পৰিৱৰ্তন হ'ব মিটাৰলৈ, এইটো মিটাৰ হৈ গ'ল, মি মানে মিটাৰ। এতিয়া ঠিক আগতে যিদৰে এইটো হৰণ কৰিছিলোঁ, এইটো ঠিক তেনেদৰে কৰা। আমি প্ৰথমতে 695 লিখি ল'লোঁ, 695 ইমান মিটাৰ, ইয়াত 100 আছেনে, অৰ্থাৎ 2টা শূন্য আছে, 1টা 2টা, গতিকে এইপিনৰ পৰা তুমি 2টা যোৱা, 1টা 2টা, 2টাৰ পাছত ইয়াতে দশমিক দিয়া, অৰ্থাৎ 6.95 মিটাৰ, এইটো আনচাৰ। গতিকে এইটো আমি কি লিখিব পাৰিম, 6.95, অৰ্থাৎ 6.95
5 মিটার সি নম্বরটো কি লিখিম আমি সাবা 2783 সেন্টিমিটার এটো আমি মিটারৰ নিব লাগিলে কি কৰিব লাগিব এখনে হৰণ দিব লাগিব এখনে হৰণ দিয়াৰ লগে লগে এটো মিটার হৈ গল এতিয়া এটো ঠিক আমি তেনেকুৱাকে লিখিম সাবা এখনে হৰণ দিব লাগিলে দুটা অংক দুটা শূন্য আছে এটা দুটা গতিকে ইয়াতে সফলৰ পৰা হিচাপ কৰি আহা এটা দুটা এই আমি সফলৰ পৰা হিচাপ কৰি আহিলে দুটা অংকৰ পিছত আমি ইয়াতে এটা দশমিক দিম অৰ্থাৎ 27.83 27.83 ইমান মিটাৰ এইটো তোমালোকে নিশ্চয় বুজি পাইছা আকৌ কৈছো চাবা একৰ সফলে দুটা অংক দুটা শূন্য আছে এটা দুটা গতিকে আমি এইপিনৰ পৰা আহিছোঁ দুটা এটা দুটা গতিকে দুটাৰ পিছত আমি এটা দশমিক দিছোঁ গতিকে 27.83 মিটাৰ এইটো আনচাৰ 27.83 ইয়াতে লিখিবা 27.83 ইমান মিটাৰ গতিকে এ বি চি হ'ল যে ডি নম্বৰটো চাবা 1840 চেণ্টিমিটাৰ ডি নম্বৰ 1840 চেণ্টিমিটাৰ এইটো আমি কি লিখিব পাৰিম 1840ক আমি এশৰে হৰণ দিম হৰণ দিলে এইটো মিটাৰ হৈ গ'ল হয়নে এতিয়া চাবা এইটো একেই ইয়াত কি আছে এশ আছে গতিকে ইয়াত দুটা শূন্য থাকিব ইয়াত যিহেতু দুটা শূন্য আছে আমিও সফলৰ পৰা হিচাপ কৰি অহা এটা দুটা দুটাৰ পিছত ইয়াত এটা দশমিক দিম অৰ্থাৎ 18.40 ইমান মিটাৰ হ'ল এতিয়া তোমালোকে চাবা আমি 18.40 মিটাৰ এইখিনি লিখিলেও হ'ব নতুবা 18.4 মিটাৰ এইটো লিখিলেও হ'ব চাবা দশমিকৰ সোঁফালে ইয়াত চাৰি আছে আমি চাৰিটো লিখিব লাগিব আকৌ দশমিকৰ সোঁফালে যদি শূন্য থাকে তেতিয়াহ'লে আমি এই শূন্যটো নিলিখিলেও হয় কিন্তু ইয়াত যদি দশমিকৰ সোঁফালে যদি 0.4 থাকিলেহেঁতেন তেতিয়াহ'লে আমি 0.4 লিখিব লাগিলেহেঁতেন ইয়াত যিহেতু 4 আছে গতিকে এই শূন্যটো নিলিখিলেও হ'ব গতিকে আমি কি পালোঁ 18.4 মিটাৰ এইটো আনচাৰ গতিকে তোমালোকে লিখিবা 18.4 মিটাৰ ই নম্বৰটো আমি কি লিখিব পাৰিম চাবা ইতিমধ্যে আমি ই নম্বৰটো ইয়াৰ আগৰ ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ 36 চেণ্টিমিটাৰ আমি কি লিখিছিলোঁ 0.36 মিটাৰ ইয়াত কি লিখিম 0.36 মিটাৰ এফ নম্বৰটো চাবা যে 2 চেণ্টিমিটাৰক তুমি এশৰে হৰণ দিয়া এশৰে হৰণ দিয়াৰ লগে লগে এইটো মিটাৰ হৈ গ'ল এশক 2ৰে হৰণ কৰিলে কেইবাৰ যাব 2 যাব 2 মিটাৰ অৰ্থাৎ আমি কি লিখিব পাৰিম 2 মিটাৰ লিখিব পাৰিম 2 মিটাৰ ঠিক তেনেদৰে যি নম্বৰটো আমি কি লিখিব পাৰিম এইটো তুমি মুখে মুখে কৰা 1000ক 100ৰে হৰণ দিয়া কিমান হ'ব 1000ক 100ৰে হৰণ দিয়া এনেকৈ কটাকটিও কৰিব পাৰি চাবা 0 ইয়াৰো এইটো 0 ইয়াৰো এইটো 0 থাকিল 10 থাকিল 10 থাকিল গতিকে আমি কি লিখিব পাৰিম 10 মিটাৰ এইটো কি লিখিব পাৰিম 500ক 100ৰে হৰণ কৰিলে 5 যাব গতিকে 5 মিটাৰ গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আশা কৰিছোঁ তোমালোকে এই আটাইকেইটা গণিত ভালদৰে বুজি পাইছা গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে আজি এই ভিডিঅ'টো নতুনকৈ চাইছা তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিবা যাতে আগলৈ অনেক ধৰণৰ ভিডিঅ'বোৰ পাই থাকা এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।